আজি অকণমান ওলাই মেলি লৈছোঁ, কেনে লাগিছে মানে দেখিবলৈ বাৰু কমেণ্ট জনাবচোন। হাই হেল্ল' নমস্কাৰ, কি খবৰ, ভালে থাকক, ঘৰে আটাই কামনা কৰোঁ। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনাক পুনৰবাৰ স্বাগত জনাইছোঁ। আজি মই ওলাইছোঁ অলপমান চাহৰ জুতি ল'মে বুলি। আজি যিহেতু বিশ্বকৰ্মা পূজা হয় আৰু আজি বতৰটো ডাৱৰীয়া হয়, তাকে ভাবিলোঁ চাহৰ জুতি ল'ম। যাওঁতে পাওঁ তাহলে চাহৰ জুতি ল'ম। আজি ভিডিঅ'টো সকলোকে স্কিপ নকৰে চাই থাকিব, আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আহিছোঁ আৰু ইয়াতে ভণ্টিয়ে ৰখি আছে, প্ৰথম প্ৰথম আমি বৰ্তাহঁতৰ ঘৰতে সোমাইছোঁ আৰু বাৰু। আৰু এইফালে আহি দেখিলোঁ ইয়াত পূজা কৰিছিলে, এইফালে আলহী কোনোবা কোনোবা আহিছে, মা পাপাত কিবা কিবি খাই আছে আৰু আমিও যাওঁ এতিয়া খাই লওঁ। হয় আপোনালোকে যদি সকলোকে চাই থাকিব আকৌ দেই, মই আকৌ খোৱাহে মেইন হ'ব দেই। এইফালে আপোনালোকে দেখিছে আমাকো খাবলৈ দিলে আৰু এইফালে নিমকি গাজা আৰু দিছে বনিয়া, আৰু এইফালে মা প্ৰসাদ কিবি আছে আৰু আপোনাৰ ভিডিঅ'টো দেখি আছে। খোৱা মেইন খাবলৈ লাগি গ'লো, ই হাঁহিছে ভিডিঅ'টো বনোৱা দেখি, আৰু এতিয়া বেহী ছোৱালীজনীও লাজ কৰিছে, মই কিন্তু খুব সোৱাদ লাগিছোঁ আকৌ দেই। এয়া হৈছে আমাৰ বৌ কৰি হাঁহি আছে বা ফূৰ্তি মানে এইফালে আপা। আজি ভিডিঅ'টো ইমানে, আকৌ লগ পাম মই চাহৰ জুতি লোৱা অন্য এটা ভিডিঅ'। বাই বাই, আই লাভ ইউ।